হাই ফ্রেন্ডস, আজি আপোনালোক দেখাম যে বাইক এখনত যদি ব্যাটারি ডাউন হয়ে যায় কিনা কারণত, যদি রাস্তা কিনা যাই থাকতে প্রবলেম যে স্টার্ট নহয় যায়, তেতিয়া আপোনালোকে গাড়িখন কেনেকে স্টার্ট করব পারব সেইটো আপোনালোকক দেখাই আছো আজি। আহক চাবিটো অন কৰিছোঁ, চাক হৰণ মাৰিছোঁ, হৰণ মাৰিছোঁ চাক নাবাজে। আপুনি কি কৰিব এতিয়া চাক, আপুনি কি কৰিব, প্ৰথম গাড়ীখন ডাবল ষ্টেণ্ড দি ল'ব, তাৰপিছত আপুনি 3 নম্বৰ ঘৰত শ্বিফ্ট কৰি ল'ব। তাৰপিছত আপুনি পিছফালে আহিব, বেটাৰীটো খুলি লওঁ, তাৰপিছত আপোনালোকক দেখাই আছো। বেটাৰী এক চাইডৰ বেটাৰী হয়, এইটো আপোনালোকে 3 ইঞ্চ 11 নম্বৰ ল'ব, লৈ কিনে এনেকৈ খুলিব পাৰিব। এক চাইডৰ ড্ৰাই বেটাৰী হয়, আপোনালোকক ইয়াতে থলোঁ লৈ চাওক, এতিয়া চাবিটো লৈ আপোনালোকক ষ্টাৰ্ট কৰি দেখাই দিওঁ। আকৌ এগেইন একে প্ৰচেছ, আপোনালোকে 3 নম্বৰত লগাই ল'ব, লাইটো জ্বলিব।